জুবিন দাক খুব ফলো কৰোঁ, এনেকৈ প্ৰগ্ৰেমবিলাক চাওঁ। জুবিন দাক খুব ভাল লাগিছিল আগতে, এনেকৈ জুবিন দাৰ গীত শুনি শুনি এনেকৈ ডাঙৰ হৈছোঁ। আপোনাৰ আৰু আগৰ বুলি ক'লে জয়ন্ত হাজৰিকা, তেওঁলোকৰো গীতবোৰ খুব ভাল লাগিছিল, এনেকৈ শুনি শুনি এনেকৈ তেওঁলোকৰ পৰাই ইনস্পিৰেশ্যন লৈ কিনে। আৰু আমি দৰ্শকসকলক এটি জুবিন গাৰ্গৰ এটি গীত শুনাব বিচাৰিছোঁ। আপোনাৰ যিটো ভাল লাগে, যিটো আপুনি ভাবে যে মই এইটো গান গাম, জুবিন দাৰ এটি গীত শুনাম আমি। সাৰে আছে আৰু সাৰে আছো মই, অমানিশা সাৰে আছে আৰু সাৰে আছো মই। এটা গীত শুনিব বিচাৰিম, জয়ন্ত হাজৰিকা ছাৰৰে হওক বা পাৰ্বতী প্ৰসাদ বৰুৱা ছাৰৰে হওক, যিকোনো এটি গীত আপোনাৰ ভাল লগা। লুই তৰ চাপৰিত কোরে নাওরিয়া, বালিত ভাতে রাঁধি খায়, লুই তর সাপরিত কোরে নাওরিয়া, বালিত ভাতে রাঁধি খায়, তোমার মরমে মোর দেহ তুলিলে ধো, বুকুত দিলে যে মো কি যে। নমস্কাৰ, স্বাগতম জনাইছোঁ DA365ৰ এক বিশেষ অনুষ্ঠান সন্ধানলৈ। এই সন্ধান অনুষ্ঠানটি হ'ল এইসকল ব্যক্তিৰ বাবে যিসকলে প্ৰচাৰ বিমুখ। আমি কিছুমান ব্যক্তি যিসকল কৃষিকৰ্মৰ লগত জড়িত, শিল্পী গীতৰ লগত জড়িত বা বিভিন্ন তেনেকুৱা মানুহক লগ লৈ যিসকল প্ৰচাৰ বিমুখ, তেওঁলোকক আমি এই সন্ধান অনুষ্ঠানটিৰ জৰিয়তে এক প্ৰচাৰমুখী কৰিবলৈ আমি এক চেষ্টা অব্যাহত ৰাখিছোঁ। আৰু আজি এই সন্ধানৰ আমাৰ মাজত উপস্থিত আছে বিশাল বৰ্মন। মই তেখেতক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ। আৰু বিশাল নলবাৰীৰে হয়, তথাপিও মই তেখেতক তেখেতৰ মুখেৰে তেখেতৰ পৰিচয়টো দিবলৈ অনুৰোধ জনাইছোঁ। হয়, মোৰ নাম বিশাল বৰ্মন, মই মোৰ ঘৰ নলবাৰীত হয়, নলবাৰীৰ বৰকুৰা বুলি কয়। আৰু মোৰ দেউতাৰ নাম জয়ন্ত বৰ্মন, মোৰ মাৰ নাম পূৰবী তালুকদাৰ। আৰু এই যিটো গীতৰ চৰ্চা চলাই থকা হৈছে আৰু তাৰ লগতে শিক্ষাও চলাই থকা হৈছে, এই দুখিনি বস্তু মানে কেনেকৈ বেলেঞ্চ হৈ আছে অকণমান জানিব বিচাৰিম, বাকী শিক্ষাগত অৰ্হতাৰ বিষয়েও অকণমান জানিব বিচাৰিম। হয়, মই বৰ্তমান গুৱাহাটীত এনিমেশ্যন গ্ৰাফিক ডিজাইনিং বুলি কয় সেই কোৰ্চটো কৰি আছোঁ, 3D VFX, সেইটো চান্দমাৰীত গুৱাহাটীত, সেইটো কৰি আছোঁ। লগতে সংগীতৰ যাত্ৰাটোতো মই অব্যাহত ৰাখিছোঁ, এনেকৈ বেলেঞ্চ কৰিছোঁ আৰু, কৰিবলৈ অলপ দিগদাৰী হয় বাৰু এনেকৈ, হ'লেও যিহেতু এইটো মোৰ ভাল পাওঁ, যিহেতু সংগীত সৰুৰ পৰা গাত আছে, যিহেতু এইটো চেষ্টা কৰোঁ আৰু দুয়োটা ভালকৈ চলাই যাবৰ কাৰণে। পঢ়াটো খুবেই ইম্পৰ্টেণ্ট হয় যিহেতু, এনেকৈ চেষ্টা কৰোঁ আৰু। ঠিকে আছে। আৰু এই যিটো গীতৰ যিটো যাত্ৰা আৰম্ভ হৈছিলে, এই যাত্ৰাটো কেতিয়াৰ পৰা আৰম্ভ হ'ল? এইটো আপোনাৰ মই মোৰ যেতিয়া মানে মই ক্লাছ 1 মানত আছিলোঁ, খুব সৰু আছিলোঁ তেতিয়া, মই আমাৰ ঘৰৰ ওচৰত এখন হেৰি আছে, মানে স্কুল হৈছিল, সংগীত বিদ্যালয় এখন আছিল তাত, এতিয়া নাই বাৰু তাত। তেতিয়া মই তাত মানে ক্লাছিকেল শিকিব গৈছিলোঁ, প্ৰায় 2 বছৰমান শিকিছিলোঁ। প্ৰতুল শৰ্মা ছাৰ আছিল নাম, তেখেতৰ ওচৰত শিকিছিলোঁ মই। তাৰপিছত কি হ'ল, মানে 2 বছৰমান শিকাৰ পিছত মানে পঢ়াত মন হেৰি হৈ গ'ল, গুৰুত্ব বেছি দিব লগা হ'ল, এনেকৈ মানে বস্তুটো বাদ পৰি গ'ল, মানে সংগীতটো গেপ, বহুত দিন গেপ হ'ল এনেকৈ। তাৰপিছত আৰু আপোনাৰ যোৱা 3 বছৰমানৰ পৰা মানে আকৌ লাগিব ধৰি ধৰিছোঁ আৰু, এনেকৈ আকৌ শিকিব ধৰিছোঁ। আপোনাৰ হেৰি তাত শিকিছোঁ মই, গুৱাহাটীতো শিকিছোঁ ছেমি ক্লাছিকেল, নিগন্ত ভাৰতী ছাৰৰ আণ্ডাৰত, ছাবানা মেম আছে, ছাবানা মেমৰ আণ্ডাৰত শিকিছিলোঁ। আৰু এতিয়া বৰ্তমান মই নলবাৰীৰ নিপেন কলিতা ছাৰ আৰু প্ৰাণবৈশ্য ছাৰৰ আণ্ডাৰত শিকি আছোঁ এনেকৈ। আৰু এই যিটো গীতৰ যিটো যাত্ৰা আৰম্ভ হ'ল, কোনোৱে এটা মানে আদৰ্শ হিচাপে লৈ বা ইনস্পায়াৰ কৰা বুলি কয় যে, এই ইনস্পিৰেশ্যনটো ক'ৰ পৰা আহিল, মানে যিটো গীতৰ যিটো এটা মানে, যিহেতু আমি গম পাইছোঁ গীতৰ লগত জড়িত হৈ আছে, তো সেই ইনস্পায়াৰ কোনে কৰিলে ইমানখিনি যে আপুনি ভাবিলে যে মানে গীতৰ হেয়ালৈ যাম আৰু পৰ্যায়লৈ? মই মানে স্কুলত যেতিয়া থাকোঁ খুব
জুবিন দাক খুব ফলো করো, এনেকে প্রোগ্রামবিলাক চাও। জুবিন দাক খুব ভাল লাগিছিল আগতে, এনেকে জুবিন দার গীত শুনি শুনি এনেকে ডাঙর হয়েছো। আপনার আর আগর বলে কলে জয়ন্ত হাজরিকা, তেওঁলোকৰ গীতবোৰ খুব ভাল লাগিছিল, এনেকে শুনি শুনি এনেকে তেওঁলোকৰ পৰা ইনস্পিৰেশ্যন লৈ কিনে আৰু এনেকে ৱেষ্টাৰ্ণ গানো শুনিছিলোঁ কিছুমান, ইংলিছ গান শুনো, এনেকে সেইবিলাকে ইনস্পিৰেশ্যন জগালে। জুবিন দা বুলি কোৱাৰ লগে লগে আমি দৰ্শকসকলক এটি জুবিন গাৰ্গৰ এটি গীত শুনাব বিচাৰিছোঁ। আপোনাৰ যিটো ভাল লাগে, যিটো আপুনি ভাবে যে মই এইটো গান গাম, জুবিন দাৰ এটি গীত শুনাম আমি। হয়, জুবিন দাৰ এটি গীত গাই দিছোঁ, অমানি অমানিশা গীতটি গাই দিছোঁ অকণমান। অমানিশা সাৰে আছে আৰু সাৰে আছো মই, অমানিশা সাৰে আছে আৰু সাৰে আছো মই, এটি চগা উৰি আছে কেনি জ্বলিছে হৃদয়, নাই শেৱালি নাই বকুলে উৰি তোলে আছে যে ৰৈ, খুলি খুলি পাহি সৰা স্মৃতিয়ে মাথো যাতনা বিলাই, এ অমানিশা সাৰে আছে আৰু সাৰে আছো মই, এটি চগা উৰি আছে কেনি জ্বলিছে হৃদয়। থেংক ইউ, খুব ধুনীয়া। আমি আমাৰ ডিএ 365ৰ দৰ্শকসকলে তেখেতৰ কণ্ঠৰে জুবিন গাৰ্গৰ এটি গীত শুনিলে। আমি আৰু গীত শুনি থাকিম, তাৰ মাজতে মই আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, ভৱিষ্যত পৰিকল্পনা কি গীতক লৈ পিনে? ভৱিষ্যত পৰিকল্পনা বুলি ক'বলৈ আপোনাৰ দুই এটি নিজৰ গীত মানে ৰেকৰ্ডিং কৰিছোঁ মই, মুক্তি পোৱা নাই বাৰু, ৰিলিজ হৈ দিব পৰা নাই, কিন্তু কাম চলি আছে, তিনিটামান গান কৰি আছোঁ, চাওঁ এই বহাগ বিহুত ৰিলিজ দিম এনেকুৱাকৈ, আৰু তাৰপিছলৈ এনেকৈ যাইছোঁ, ভিডিঅ'বিলাকৰ কাম আছে, সেইবিলাক এনেকৈ ৰিলিজ দিম আৰু এনেকৈ চলি যাম বুলি ভাবিছোঁ আৰু এনেকৈ প্ৰগ্ৰেমৰ লগতে। আপোনাৰ পঢ়াৰ সেইটো পঢ়াৰ কোৰ্চটো কৰি কমপ্লিট কৰিব লাগিব ফাৰ্ষ্ট এনেকৈ। এইখিনিতে মই সুধিব বিচাৰিছোঁ, আমাৰ যিসকল স্বনামধন্য শিল্পী আছিলে সেই শিল্পীসকলৰ গীতসমূহ কেতিয়াবা চৰ্চা কৰা হৈছিলেনে? হয়, মই মাজে মাজে অকলে থাকিলে শুনি থাকোঁ তেওঁলোকৰ গীতবোৰ, যেনেকৈ আপোনাৰ জয়ন্ত হাজৰিকাদেৱ, আপোনাৰ পাৰ্বতী প্ৰসাদ বৰুৱা, তেওঁলোকৰ গীতবিলাক শুনি থকা যায় এনে। তেখেতসকলৰ এটা গীত শুনিব বিচাৰিম, জয়ন্ত হাজৰিকা ছাৰৰে হওক বা পাৰ্বতী প্ৰসাদ বৰুৱা ছাৰৰে হওক, যিকোনো এটি গীত আপোনাৰ ভাল লগা। ঠিক আছে, মই পাৰ্বতী প্ৰসাদ বৰুৱা দেৱীৰ এটি গীত চেষ্টা কৰিছোঁ গাবলৈ, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব। লুই তৰ চাপৰিত কৰে নাৱৰীয়া, বালিত ভাতে ৰান্ধি খায়, লুই তৰ চাপৰিত কৰে নাৱৰীয়া, বালিত ভাতে ৰান্ধি খায়, খাউদৰ ডিঙৰা বগা পালে তৰা উজনীৰ দেশলৈ যায়, খাউদৰ ডিঙৰা বগা পালে তৰা উজনীৰ দেশলৈ যায়, উজনীৰ দেশলৈ যায়। বহুত ধুনীয়া, জয়ন্ত হাজৰিকা ছাৰৰ এফাকি। তোমাৰ মৰমে মোৰ দেহত তুলিলে ঢৌ, বুকুত দিলে যে মোৰ কি যে মিঠা মিঠা, কেনেকৈ কি যে হৈ গ'ল কলিতি কুসুমে হল, সুৰভি উপচি গল কি যে ভাল লগা, তোমাৰ মৰমে মোৰ। খুব সুন্দৰ, আমি
বিশাল বৰ্মনৰ পৰা পাৰ্বতী প্ৰসাদ বৰুৱা, জয়ন্ত হাজৰিকাৰ লগতে জুবিন দা তিনিওগৰাকীৰে তিনিটা গান শুনিলোঁ আৰু গোটেইকেইটা গান ইমান ধুনীয়াকৈ তেখেতে গাইছে বা উপস্থাপন কৰিছে, সঁচাই খুব ভাল লগা। মই এইখিনিতে আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম যে সংগীত লক্ষ্যটো আমি গম পালোঁ, আপুনি যিহেতু ক'লে যে আপোনাৰ গীত ৰেকৰ্ডিং কৰিব লগা আছে, মুক্তি দিব আপুনি বহাগ বিহুৰ সময়ত, খুব ভাল লগা কথা সেইটো এটা আমাৰ কাৰণে। আৰু এইখিনিতে মোৰ সুধিব লগা কথাটো হ'ল যে সংগীত, যিহেতু আপুনি সংগীতত আগবাঢ়িব যাব বিচাৰিছে আৰু সংগীতৰ লগতে হৈছে নিজৰ পঢ়া শুনাখিনি, দুয়োটা বস্তু একেলগে কেনেকৈ লৈ যাব আপুনি, কেনেকৈ ভাবিছে যে সংগীতৰ লগতে পঢ়া শুনাখিনি কেনেকৈ আগবঢ়াই নিম বুলি ভাবিছে? এইটো কথা বেলেগ একো নাই বাৰু, এই ৰেগুলাৰ যোনবিলাক ক্লাছ আছে মই এইবিলাক কৰি আছোঁ, নিজৰ পঢ়া শুনা ক্লাছবিলাক কৰি আছোঁ। যাব নোৱাৰিলেও কেতিয়াবা দিগদাৰ হৈ যাব গুৱাহাটীত, মানে অফলাইন ক্লাছ এনেকৈ ৰেগুলাৰলি যাব নোৱাৰিলেও অনলাইন ক্লাছ কৰোঁ আৰু, এনেকৈ যেতিয়া পাৰোঁ তেতিয়া নিজেই যাওঁ গুৱাহাটীত ক্লাছ কৰোঁ, যোনদিনা নোৱাৰোঁ সেইদিনাখন ঘৰৰ পৰা অনলাইন ক্লাছ কৰোঁ, এনেকৈ কণ্টিনিউ ৰাখিছোঁ আৰু পঢ়াটো। আৰু গানৰো মই ক্লাছবিলাক কৰি আছোঁ ধুনীয়াকৈ, আৰু প্ৰগ্ৰেম চগ্ৰেম এনেকৈ কৰি থাকোঁ ধুনীয়াকৈ, ৰেকৰ্ডিঙো কৰোঁ এনেকৈ, এনেকৈ দুয়োটা চলাই বেলেঞ্চ কৰি ৰাখিব লাগিব আৰু এনেকৈ। ঠিক আছে, আমিও তাকেই বিচাৰিম যে আপুনি সংগীতৰ লগতে পঢ়া শুনাখিনিও ভালকৈ বেলেঞ্চ কৰি যাওক, আৰু লাগে আমাৰ সমাজক আপোনাৰ নিচিনা শিল্পীৰ প্ৰয়োজন আছে বহুত, আৰু আমি বিচাৰোঁ যে উঠি অহা প্ৰজন্মই সেইখিনি আগৰ যিখিনি আমাৰ শিল্পী আছিলে, স্বনামধন্য শিল্পী আছিলে, সেইসকলৰ যিবিলাক গীত লাহে লাহে এতিয়া নোহোৱা হৈ যাব ধৰিছে, নতুন প্ৰজন্মই জয়ন্ত হাজৰিকাৰ গীত, পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত, জ্যোতি সংগীত, ৰাভা সংগীতবিলাক লাহে লাহে পাহৰিব ধৰিছে, আমি বিচাৰোঁ যে আপুনি বা আপোনাৰ নিচিনা এনেকুৱা উদীয়মান শিল্পীসকলে সেই গীতসমূহ আগুৱাই লৈ যাওক আৰু আমাৰ সমাজত আমাৰ নৱপ্ৰজন্মৰ মাজত চিনাকি কৰি দিয়ক, যাতে এইবিলাক গীতো আমি চৰ্চা কৰিব পাৰোঁ, এইবিলাক গীত গায়ো মানুহ মানে মানুহৰ মাজত ভালকৈ চলি থাকিব পাৰে, আমি তাকেই বিচাৰিম। আৰু শেষত মই আপোনাৰ পৰা এটি ভাল লগা গীত এটি শুনিব বিচাৰিম। মই ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত এটি গাইছোঁ। লুই তৰে পানী যাবি অবৈ, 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 সন্ধিয়া লুই তৰ পানী শুনোৱালি চহৰে নগৰে যাবি অবৈ, জয়াৰে কীৰ্তি দেখে বিদেশে সাগৰে নগৰে। আমি ইতিমধ্যে বিশালৰ পৰা বহুখিনি গীত শুনিলোঁ আৰু তেখেতে অলপ আগতে কৈছিলে যে তেখেতে মানে ষ্টেজ পাৰফৰ্মেঞ্চো কৰিছে, বিভিন্ন মঞ্চত গীত গাইছে। মই সুধিব বিচাৰিম যে অসমৰ কোনবিলাক ঠাইত বা কেনেকুৱা কেনেকুৱা মঞ্চত আপুনি গীত পৰিৱেশন কৰিছে? অসমৰ বিভিন্নখন মঞ্চতে মই পৰিৱেশন কৰিছোঁ এতিয়ালৈকে, আপোনাৰ লৱাৰ আসামত হওক বা আপাৰ আসামত হওক, মই এনেকৈ কৰিছোঁ, শিকি আছোঁ এতিয়াও, চেষ্টা কৰিছোঁ স্বনামধন্য শিল্পীবিলাকৰ গীতবিলাক জীয়াই ৰাখিবৰ বাবে, আমাৰ মই ভালপোৱা শিল্পীবিলাকৰ গীতবিলাক জীয়াই ৰাখিবৰ বাবে চেষ্টা কৰিছোঁ, শিকি আছোঁ ধুনীয়াকৈ, যাতে মই পাৰফৰ্ম কৰিব পাৰোঁ, গীতবিলাক উপস্থাপন ভালকৈ কৰিব পাৰোঁ যাতে। বিশালে ক'লে কথাখিনি যে তেওঁ মানে যিবিলাক স্বনামধন্য শিল্পী আছে তেখেতসকলৰ গীতবিলাক জীয়াই ৰাখিবলৈ আচলতে তেওঁ চেষ্টা কৰিছে, খুব ভাল কথা। অলপ আগতে বিশালে কৈছিলে যে তেখেতে নিজৰ গীত ৰেকৰ্ডিং কৰিছে, বহাগ বিহুৰ সময়ত তেখেতে গীতটো ৰিলিজ কৰাৰ কথাও ভাবিছে। মই বিশালৰ পৰা সেই আপুনি নিজৰ যি গীত ৰচনা কৰিছে বা যি আপুনি গীত মুক্তি দিম বুলি ভাবিছে তাৰে মই দুটামান কলি শুনিব বিচাৰিম। হয়, মই দিগন্ত ভাৰতী ছাৰৰ লগত এটা মানে মই গানটো সুৰ মই কৰিছোঁ, লিখিছোঁও মই, ছাৰে মিউজিক দিছে, দিগন্ত ভাৰতী ছাৰৰ মানে মিউজিক ডিৰেকশ্যনৰ আণ্ডাৰত মই কৰিছোঁ, গুৱাহাটীত ৰেকৰ্ডিং কৰিছোঁ গীতটো, তাৰে দুষাৰি গাই দিছোঁ, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব। আকাশী ৰথেৰে নামিলা তুমি শুকানেই ধৰণীতে মোৰ তলখৰা শেৱালি
বুতলি বুতলি তোমার সুবাস বিচারি পৃথিবীত আজি মই হলোহি অঘরি চিঁয়রর এই আর্তনাদ শুনি চানে মোরে কিমান আরো বাতে সাম্বারো লব দিয়া মুরহিয়া জিরনি তোমার কুলাতে শুব দিয়া মুখ বুকুতে এবার মাথো সাবতি বানে পরশকন দিবানে কলি জাফালি সাবানে। থ্যাংক ইউ, ধন্যবাদ বিশাল। ডি এ 365ৰ দৰ্শকসকলে নিশ্চয় শুনিলে বিশালৰ ইমান ধুনীয়া এটি গীত, তেখেতে নিজে সুৰ কৰিছে, নিজে লিখিছেও গীতটি। আৰু অকল এইটো গীতেই নহয়, আগৰ গোটেইকেইটা গীতেই আপোনালোকে নিশ্চয় ভাল পালে। আৰু আমিও ডি এ 365ৰ পৰিয়ালৰ তৰফৰ পৰা তেখেতলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ, যাতে আহিবলগীয়া মুক্তি পাবলগীয়া গীতকেইটাই আমাৰ ৰাইজে আদৰি লয়। আৰু আজিৰ এই অনুষ্ঠানটিৰ দৰে আমি আৰু এনেকুৱা প্ৰচাৰ বিমুখ যিসকল শিল্পী আছে, এইসকল শিল্পীক আপোনালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰিম। সন্ধানৰ জৰিয়তে যিসকল প্ৰচাৰ বিমুখ শিল্পী আছে, এই সকলোবিলাককে আপোনালোকৰ ওচৰলৈ আমি লৈ আহিবৰ বাবে প্ৰয়াস কৰিম। আৰু আজিৰ এই সন্ধান অনুষ্ঠানটিৰ পৰা মই ডিম্পী ভট্টাচাৰ্যই বিদায় লৈছোঁ। ধন্যবাদ।